नमस्कार। आज विशेषको ये प्रेस मीट दिया हुई मोर घर यार पिछत अलग मोर जीवन मोर पर जीवन लाभिज्ञ सृष्टि हम पारे जीवन मान इनवल्व आसे एस आई निजुक्ति केलेंगारी सभी कईटाम नाम कम इतना बहुत चेनेल देखा आसे पुथि खलिहन धरीसे रौ बराल धरा ना एजने रौ पल आसे पिके डेका पिके दत्त बाकी बराली रौ सब इतना गुवाहाटी आसे एजन हम पल पारे कलिकता लदि आरक्षी हाक आसे और मुख्यमंत्री सर्वदा सर्वेश्वर डांगरियार जदि सचाक क्लीन अप प्रसेस आरम्भ करिसे तेने वाले मेनली दु चार आपके जेरा करक पुलिस आनी और जेरा लिकुआम नह कठोर भावे करक इते रौ बराली गुवाहाटी आसे और एकदम निश्चिंत घूरी आसे मेन यार मेन मास्टर माइंड किंग पिन हल प्राजल बरवा फोटो मोर तक आसे मैं ह्वाट्सएप पठा दी ह्वाट्सएप आसे मोर दु नम्बर हल कौशिक सरकार कलिकतार है थके सब मालते प्राय एक थके सबे तीन नम्बर हल गौतम मेस तो ताते थके घर या तो उलबारी तो आसे चार नम्बर हल हिरण्य कुमार गायन नगर है तो आर एस एस शाखाओ एटेन्ड कर देखी फोटो मोर तक आसे आर एस एस शाखा और फोटो आसे सबर फोटो देखा दूम तार पद आपनर दीपन डेका दीपन डेका रौ बराली नह कलेक्टर बा दलाली कर प्राजल बरवा सबरे हुई और पिके दत्त हल डांगर मास अच्छा ये मजद आज अपना प्रदीप कुमार जीजने ये डकुमेंट आसे सब प्राजल बरवा कम्पनी आगते ब्लू मून बोली आसे ये हाईकोर्ट रिप्रेमेंट हुआ पिछत आसम सरकार क्या काम बंद कर दिले बैन कर दिले तक खुलिले आको एक लगे मिली अपना अक्षय टेलीकम्युनिकेशन और एक लगे आसे आको एम टेक कम्प्लायंस प्राइवेट लिमिटेड ए दुईटा कम्पनी आपनर 2015 सन काम लई आसे विभिन्न डिपार्टमेंट रिक्रुटमेंट इविन जब सिलेक्ट है लड़ छाली दिल्ली पुलिस कहें तो ये डकुमेंट मैं दीम ये पूरा प्राजल बरवार कि काम कर रिज्यूम आसे एकदम जेन्युइन डकुमेंट और एग्रीमेंट कपी ब्लू मन और अपना प्राजल बरवा और अक्षय एग्रीमेंट कॉपी मोर तक आसे मैं दीम ये अपने फोटो मारे और ह्वाट्सएप पठा दीम गति के प्राजल बरवा निश्चिन्न घूरी आसे धरले सब लाभ और अंजलि कुमार ये लेडी आसे बैकग्राउंड जीजनी दिल्ली डीपीएस आरकेपुरम डीपीएसर इंग्लिश टीचर आसे तार डिप्रेशन आइले दिल्ली पब्लिक स्कूल डीपीएस गुवाहाटी तार गोल आको अपनार हिंदुस्तानी केंद्र विद्यालय इत भांगगढ़ तब रॉयल गोल रॉयल गोल यूनिवर्सिटी तब जोरहाट डीपीएस गोल ये सगुर आसे ना तो आसे क्वेश्चन पेपर सपोर्ट दायित्व अंजलि कुमार गिर पाँच नाम कलो कि मेनलि गैंग अफ प्राजल यदि धरी आने पुलिस खाक आसे कि मोर हिसाब मोर जी विश्व खाक ना क्यों एवं एप्रोच ऊपर आसे दिल्ली लो आसे और सर्वानंद सोनवाल डांगरिया सर्वदाए हम खाक नक इवन डीजीपी हम खाक नक मोर प्रश्न हल राइजर आगत स्पष्ट विशेषको मैं सर्वानंद सोनवाल डांगरिया होम मिनिस्टर तखे डिपार्टमेंट है तखे ये मानु आनी जेरा करक और ये केस तो एक्चुअली आसाम पुलिस यदि तदंत कर बासी जो जथेष स्कोप आसे केस तो दियक सीबीआई सेंट्रल ब्यूरो ऑफ इन्वेस्टिगेशन और जीतु यार टका पैसा लेनदेन आज 11-12 किलो
ফোন ওলাইছে পি কে দত্তর ঘর পাঁচখন ডাঙর ডাঙর আলিশান হোটেল আর যোনটো হীরা নেকলেস দেখাইছে মই টিভিতে দেখিছো পুলিশে যেটা এই সিজ করে আছে এইটো দাম যদি ভ্যালুয়েশন করা যায় মোর হিসাবে কমসে কম এইটো 50 কোটি বা 1 কোটির হব যদি রিয়া চক্রবর্তী কেসত 15 কোটি কারণে সুশান্ত রাজপুতর 15 কোটি কারণে যদি ইডি আহি পারে এনফোর্সমেন্ট ডিরেক্টরেট ইয়া কেউ আহিব নয় গতিকে মই বিনম্র অনুরোধ হাত জোড় করে অনুরোধ করছো সমস্ত ডাঙরিয়াক ডাইরেক্টর জেনারেল পুলিশ ভাস্কর জ্যোতি মহন্ত তেখেতের ইমেজ খুব ভালো হয়ে আছে আর দুজন ইমেজ ভালো হয়ে আছে তেখেত সকলে খা করে সিবিআইক দিয়ক আর ইডিক মাতক কিমান খা সম্পত্তি আছে এইবিল ট্রানজেকশন কিমান হয়েছে গল 2015 বছর চলি আছে রিক্রুটমেন্ট এই ডকুমেন্ট আছে মই দিম হ্যাঁ 4.5 বছর হল 4 বছর কিমান ডিপার্টমেন্ট কিমান কেলেঙ্কারি হল APDCL পৰা লৈ গ্ৰাম উন্নয়নৰ পৰা লৈ হা বিভিন্ন বিভাগত বিন দিল্লী পুলিচৰ ৰিক্ৰুটমেণ্ট আসামৰ পৰা যিবিলাক এইবিলাক 5 বছৰ কিমান এইটো এটা কেলেংকাৰী ওলাইছে গতিকে 2015 চনৰ পৰা যিমান ৰিক্ৰুটমেণ্ট হৈছে এওঁলোকৰ মাধ্যমেৰে এইটো তদন্ত হ'ব লাগে অৰ্জীৱ কুমাৰকো তেখেতক খাৰিজ কৰিব নোৱাৰে তেখেত তদন্তৰ আওতালৈ আনিব লাগিব তেখেতক বিকজ তেখেতে দিছে কামবিলাক প্ৰাঞ্জল এণ্ড কোম্পানীক তেখেত কোম্পানীবিলাকক হি মাষ্ট বি ব্ৰট টু রেকর্ড গতিকে ইমানখিনি কবলগা আছিল আর আরো বারে বারে মই সর্বদা অনুরোধ করছো আপনার ইমেজ ভালো হয়ে আছে ভাস্কর জ্যোতি মন্দ ডাঙর ইমেজ ভালো হয়েছে আপনার খা করি সিবিআই আর ইডিক লগাও সব হ্যাঁ দুটা দুধ পানিকা পানি কয় নয় জল জল পটপট ওলাই যাব কোট কি আছে কোত রৌ আছে কোবরালি আছে ইয়ার কারণে হয়তো ভাবো কি মোর জীবনত আহিও পারে কেউ এইবিল সব পাওয়ারফুল মানুষ দিল্লি অপরাধ আছে ইভেন আরএসএসত এপ্রোচ আছে আরএসএস খাখা করে থাকা হয়ে যায় মিটিংত বহি থাকা এটা ফটো মধ্যে দিয়ে দিম এতিয়া গতি স্পষ্ট মো কোথ অথচ আরএসএসর বিরুদ্ধে মো কবলে একো নাই আরএসএসর পরে মই আইছো ট্রেনিং লই কিন্তু যেইবিলাক মানুষে আরএসএসর থাকি মিস ইউজ করে এইবিলাক কাম করেছে তেখেতের প্রতি কবলগা আছে মোর দীপেন ডেকা বিজেপিতে আছে 24 বছর পরা আর তেওঁৰ ফটো মই পঠাই দিম ডাঙর ডাঙর ব্যানার লগাই হ্যাঁ আর 2011 চনত খেলিছিলে বিজেপি থাকলে মোটামুটি আরএসএস খাখবিল যাবই লাগে বা না এইটো এটা নাক বসুয়া কাণ্ড ইভেন বহুতে কৈ দিলে চিহ্ন পাওঁ বুলি কেনে 24 বছর পর আছে 2011 চনত অবশ্যই হিমন্ত বিশ্ব শর্মা তেতিয়া নাছিলে বিজেপি 2015 চনত আহিলে আগষ্ট মানত গতিকে হলেও তো দীপন ডেকা যেহেতু পোস্টারিং ব্যানারিং করে ফুড়ছে ফেসবুকত দিছে একদম স্পষ্ট মত আছে এটা মানে 2021-24 বছর বা করে আছো বিজেপি 24 বছর হলে কি মান 1996 পরে বিজেপি তো আছে ইমান পুরানা মানুষ মনে ভালো 2008 চন নাই মই সারদাকে মই সারদার এডভাইজার আছে লিগাল 60,000 পার মান্থ আছে মানে অলরেডি ইন্টারভিউ দিছো নাই যিমান দুর্নীতি আগত চাওক এটা কথা কি দুর্নীতি মোটামুটি সব দলে করে এটু মই নকও যে মই বাস্তব কথা কও কিন্তু ডিগ্রি আছে মাত্রা আছে আজি যদি আগত যদি 2-4টা আইটেমত আমি সিন্ডিকেট বলে শুনেছিল আজি 12-14টা আইটেম সিন্ডিকেট আছে কো সিন্ডিকেট নাই ইমানখিনি মিডিয়াই আপোনালোকে দেখুৱাৰ পিছতো গৰু চিণ্ডিক বনোৱা নাই চুপাৰী চিণ্ডিক বনোৱা নাই কয়লা চিণ্ডিক বনোৱা নাই বাঁহ চিণ্ডিক বনোৱা নাই খেলকুট চিণ্ডিকেট বনোৱা নাই ইভেন শাক পাচলি চিণ্ডিকেট চলি আছে গতিকে হিমন্ত বিশ্ব শর্মাই কৈছে যে আৰ এছ এছৰ মানুহক জড়িত কৰাটো দুৰ্ভাগ্যজনক তেওঁলোকে না দুৰ্ভাগ্যজনক হয় মই ফিল কৰোঁ আৰ এছ এছৰ মানুহক জড়িত কৰাটো দুৰ্ভাগ্যজনক কিন্তু যিহেতু তেওঁলোকে আৰ এছ এছত আছিলে শাকত আছিলে হজাইত আছিলে ফটো আছে হা নাই আর এস এ মানুষে জেনারেলি কেলেঙ্কারি নকরে কিন্তু এইবিলাক মানুহ কৰিছে আর এস এস নামত নাই এইটো হ'ব পাৰে মই নাজানো এইবিলাক মই নাজানো কিন্তু আর এস এছ শাখা তেওঁলোকে এটেণ্ড কৰিছে তো তাৰমানে আর এছ কেডাৰ ইভেন ড্ৰেছ পিন্ধি আছে পুৰা গণাবেগ পিন্ধি আছে চাওক ফটো